সেবাৰ কাৰ্যালয়ৰ বাহিৰত, বামুনী মৈদামৰ সেবাৰ কাৰ্যালয়ৰ বাহিৰত প্ৰতিবাদত বহিছে ছাত্ৰ ছাত্ৰী, মেট্ৰিক পৰীক্ষাৰ্থীসকল এই মুহূৰ্তত সেবাৰ কাৰ্যালয়ৰ বাহিৰত গৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এয়া আমি আপোনালোকক ভিডিঅ' হলত সেই দৃশ্যাংশ দেখুৱাই আছোঁ কেনেধৰণে প্ৰতিবাদ কৰিছে সেবাৰ কাৰ্যালয়ৰ, বামুনী মৈদামৰ সেবাৰ কাৰ্যালয়ৰ বাহিৰত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ। কি পঢ়িম, সব ছাত্রীতে আমি প্রেশার লব নোৱাৰো। তো এতিয়া আমার খালি ছাত্র ছাত্রীর এটাই মান্তি, আমি যিমান কেইটা এক্সাম দিছো সেই এক্সামত আমাক পাস কৰাক, আমি আৰু এক্সাম নিদিও, আমি আৰু মেন্টেল হেৰাসমেন্ট লব নোৱাৰো। সদায় এটা এটা কৰি লিক হয় দিছ, আমাৰ মেন্টেল টৰ্চার বহুত দিছে। আমি ৰাতি দুটা বজালৈকে পঢ়ি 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 লাষ্টত এক ৰাতি আগত খালি এটাই কথা ক'ব, পেপাৰ লিক হৈছে। কালি এসামিছৰ পেপাৰ লিক হৈছে, লগালগ 10 মিনিটৰ পিছত আকৌ নটিছ আহিছে হিন্দী পেপাৰো লিক হৈছে। যদি সায়েন্সৰ দিনা একশ্যন লৈছে সেবাই, তেতিয়াহ'লে আকৌ পেপাৰ কিয় লিক হৈছে? এতিয়া 20 তাৰিখে যি আমাৰ ইলেক্টিভ ছাবজেক্ট আছে, কি ঠিক ইলেক্টিভৰ আগত 19 তাৰিখে আকৌ পেপাৰ লিক হ'ব? আমি বাৰে বাৰে পিছুৱাই দি আছোঁ আৰু আমি নোৱাৰোঁ। আমি আমি আন একাডেমীৰ পৰা আহিছোঁ, কিন্তু আমি 4-5খন স্কুল মিলি আহিছোঁ। আমাৰ সেয়াই অনুৰোধ যাতে 3খন যি এক্সাম হৈ গৈছে সেই 4খন হৈছে, সেই 4খনৰ ভিতৰতে আমাক ৰিজাল্টটো দি দিয়ক। আৰু আমি এক্সাম দিব নোৱাৰোঁ, আমি মানসিকভাৱে ভাঙি পৰিছোঁ, এক্সাম দিবৰ ইচ্ছা আৰু নোৱাৰোঁ। আমি কিমান কষ্ট কৰোঁ, ৰাতি ৰাতি আমি কিমান থাকিম, সায়েন্স পঢ়িলে সায়েন্স কেঞ্চেল হ'ব, এছামিছ পঢ়িলে এছামিছ কেঞ্চেল হ'ব, ইলেক্টিভ পঢ়িলে ইলেক্টিভ কেঞ্চেল হ'ব, সব কেঞ্চেল হৈ আছে। সায়েন্সৰ কাৰণে আমি প্ৰিপেয়াৰ কৰিলোঁ ভালকৈ, ৰাতি সায়েন্সৰ কাৰণে আমি যিমান প্ৰিপেয়াৰ কৰিলোঁ, ৰাতি 12টাৰ আগত কি গম পালোঁ, সায়েন্সৰ পেপাৰ লিক, এছামিছ পঢ়িছোঁ পঢ়িছোঁ, এতিয়া কি গম পালোঁ, এছামিছৰ পেপাৰ লিক, এতিয়া কি লিক কৰে, কম্পিউটাৰ পেপাৰ লিক নহয়, ইলেক্টিভ লিক নহ'ব, কিবা গেৰাণ্টি আছে? বিশ্বাস নাই হৈ গৈছে। সেবাৰ
আগতে গৰুৱে খাইছিলে, এতিয়া পেপাৰ লিক হয়। সেবা সিকিউৰিটি একদম ফালতু হয়। এটাই বিনতি আছে যে আমাৰ যিমান আমি পৰীক্ষাখিনি দিলোঁ আমাক পাছ কৰাই দিয়ক, আমি একো কাজিয়া কৰিব খোজা নাই, আমি একো ৰাখিব খোজা নাই, আমি একো কৰিব নাই, বাছ আমি যি কেইটা এক্সাম দিছোঁ। আৰু এনেকুৱা নহয় আমি ফ্ৰীতে পাছ হ'ব খুজি আছোঁ যে আমাক এনেই পাছ কৰাই দিয়ে ডাইৰেক্ট। আমি একো নাম মুঠতে আমাক আমি মেট্ৰিক নিদিওঁ, যদি আমাক পাতে আমি মেট্ৰিক নিদিওঁ, আমি মেট্ৰিক নিদিওঁ। আমাৰ ঠিক আছে, আমি ডাইৰেক্ট পাছ কৰাব কোৱা নাই। যেনেকৈ আগতে 2021ত যেতিয়া কৰোণা হৈছিলে তেতিয়া প্ৰি টেষ্টৰ ৰিজাল্ট চাই কিনে পাছ কৰাইছিলে, কিন্তু আমি সেইটো কোৱা নাই। আমাৰ যোন তিনিটা মেথছ, তাৰপিছত আপোনাৰ ইংলিছ আৰু ছ'চিয়েলৰ পেপাৰ হৈ গৈছে, সেই তিনিটা ৰিজাল্ট চাই কিনে 300 টোটেল মাৰ্কছ কৰি দিয়ক, দেন আমাক পাছ কৰাই দিয়ক এডমিশ্যন ল'বৰ কাৰণে, হেয়া কৰক যাতে আমি কোচিং ল'ব পাৰোঁ। আমাৰ এইটোৱে যে আমাক আৰু মেট্ৰিক নালাগে, আমাক পষ্টপন বাতিল কৰোৱা হয়, আমাক কেনচেল কৰক, বাতিল কৰিব নালাগে, প্ৰতিবাদ কৰিবলগীয়া হৈছে। প্লাছ আমাক পুলিচে আহিব দিয়া নাই, এৰেষ্ট কৰিম বুলি কৈছে, পুলিচে এৰেষ্ট কৰিম আৰু আমাক টাচ কৰিছে, পুলিচে টাচ কৰিছে, দুইবাৰকৈ চব ছোৱালী আছে, এনেকৈ এনেকৈ ধৰিছে, ঠেকাই দিছে ল'ৰা ছোৱালীবিলাক, এনেকৈ ক'ব নোৱাৰে, এৰেষ্ট কৰিম বুলি কৈছে আমাক। দাবীবোৰ মানে আমি এতিয়া বহুত অন্তৰৰ পৰা ভাঙি পৰিছোঁ, বিকজ আমিও ছাত্ৰ ছাত্ৰী হয়, আমি মিডিল ক্লাছ ফেমিলিৰ পৰা বিলং কৰোঁ, ইমান হেৰাছমেণ্ট আমাক দি আছে, ঘৰৰ পৰা এক্সাম আহিছে, মা পাপাই ক'ব পঢ়া, গোটেই ৰাতি দিন পঢ়িম, পঢ়াৰ পিছত কি হ'ব, এদিন আগত আমি শুনা পাম এক্সাম কেনচেল, পেপাৰ লিক হ'ল, এবাৰ হল মানিলোঁ, চি আই ডি লগোৱাৰ পিছতো ছেকেণ্ডবাৰ কেনেকৈ হ'ল, আমি কেনেকৈ মানিম যে আকৌ যে পিছাই দিছে এক্সামবিলাক বাতিল কৰি, সেইবিলাকৰ পেপাৰ কেনেকৈ লিক নহ'ব, আমি কেনেকৈ মানিম, আমিতো বাৰে বাৰে ৰখি থাকিব নোৱাৰোঁ, যোনটো এক্সাম 20ত খতম হ'ব লাগে সেইটো এতিয়া 1 এপ্ৰিলত খতম হ'ব, সেনেকৈতো নহয় ন, এতিয়া আমাক এইটোৱে ন্যায় লাগে, ছাত্ৰ ছাত্ৰী আৰু এক্সাম নিদিয়ে, আমি শিক্ষা অনুষ্ঠান মানে সেবা বোর্ডক এইটাই দাবি করছো যে যিমানকেইটা আমি ছাত্র ছাত্রী এক্সাম দিছো, না আমাক ডিভিশন লাগে না কিবা, বাস আমি আর এক্সাম নিদিও, আমাক পাস করাই দিয়ক, হলে যোন যোনে পেপার পাইছে হিহতে স্ট্যান্ড করে গুছি যাব, আর আমি কষ্ট করাবলে থাকি যাম, আমার কষ্ট দুটা বজালেকে আমি যে কষ্ট করেছো সেই কষ্ট আমি কত দেখুয়াম, আমার কষ্ট আমারও দেখুয়াব, মাহতর সর মন আছে, কিন্তু আমার ভবিষ্যতের কথা আছে, হয় মা আহিছে আপোনাৰ যোন গুৰুত্বপূৰ্ণ সেইটো যদি ৰেছপনচিবিলিটি কৰিব নোৱাৰে তেতিয়াহ'লে কি কৰিব আমাৰ গভৰ্ণমেণ্টে, যদি মেট্ৰিকটোৱে গুৰুত্বপূৰ্ণ এটা ইমান ডাঙৰ পৰীক্ষা আমাৰ জীৱনৰ ফাৰ্ষ্ট ষ্টেপ হয়, বহুত মেট্ৰিক মেট্ৰিক আৰু হাই ছেকেণ্ডেৰীলৈ বহুত সপোন থাকে আমাৰ, পেৰেণ্টছৰো বহুত কষ্ট হৈ আছে, বহুত সবৰে কষ্ট হৈ আছে, আৰু এনেকুৱা নহয় কি আমি ধনী ঘৰৰ ল'ৰা ছোৱালী কৰি দিছে, মাহঁতে নিজৰ কাম চাম চব বাদ দি দিছে, আমাৰ অকল ষ্টুডেণ্টছৰ কাৰণে নিজৰ বাচ্চাৰ ভাল ৰিজাল্ট কৰক, কিন্তু লীগ হোৱাবোৰে ষ্টেণ্ড কৰি কৰি গুচি যাব আৰু আমি থাকি যাম, আমাৰ কষ্ট চব এনেই, আমাৰ মিডিল ক্লাছ ফেমিলিৰ কাৰণে কি হ'ব, ধনী ধনীয়াবোৰেতো পইচা দি কিনে উঠি যাব, আমাৰ দুখীয়াবোৰৰ কাৰণে কি হ'ব, সেইকাৰণে আমাক ন্যায় লাগে আৰু আমি এক্সাম দিব নোৱাৰোঁ, যেতিয়াই সেবাই মন যাব লিক কৰিব পেপাৰ, যেতিয়াই মন যাব ডেট দি দিব, 30 দিছে আকৌ ইলেক্টিভ লিক হ'ব, আকৌ ইলেক্টিভ বিহুৰ পিছত দিব, 2 মান্থছ আমি এক্সামে দি থাকিম নেকি, সেয়াই আমাৰ এয়াই অনুৰোধ, আমাক ন্যায় লাগে, মেট্ৰিক পৰীক্ষা উঠাই দিব লাগে, আমি 3টা এক্সাম আৰু নিদিওঁ, আৰু যেতিয়ালৈকে এই ডিচিশ্যন নলয় আমি নুঠোঁ, না আমি নিদিওঁ, পুৰা প্ৰিপেয়াৰ কৰিছিলোঁ, ছায়েন্স প্ৰিপেয়াৰ কৰিলোঁ আগদিনা কেনচেল, এছামিজ প্ৰিপেয়াৰ কৰিলোঁ কালি কেনচেল, আমি কি কৰিম, কম্পিউটাৰ প্ৰিপেয়াৰ কৰি কি কৰিম, আমি কেনচেলেইতো হ'ব ন, এয়া ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ সেবাৰ কাৰ্যালয়ৰ বাহিৰত, আমি আপোনালোকক দেখুৱাই আছোঁ সেবাৰ কাৰ্যালয়ৰ বাহিৰত প্ৰতিবাদত বহিছে, আৰু প্ৰতিবাদ কৰিবলৈ অহা ছাত্ৰ ছাত্ৰীক আৰক্ষীয়ে এৰেষ্ট কৰিম বুলি ভাবুকি দিয়াৰ অভিযোগ উত্থাপন কৰিছে এই ছাত্ৰ ছাত্ৰীসকলে, এই মুহূৰ্তত আমি পুনৰ সেই মন্তব্য আমি আপোনালোকক দি আছোঁ, আমি ভাল কৰোঁ নে নাই পৰীক্ষা, কিন্তু আমাক পুলিচে ছাপোৰ্ট কৰিব, সেই কিনে আমাক এৰেষ্ট কৰিম বুলি কৈছে, আপোনালোকে নিজে কওক, ক্লাছ 10ৰ ষ্টুডেণ্টছে ন্যায় খোজাৰ কাৰণে পুলিচে এৰেষ্ট কৰিম কৈছে, সেইটোৱে, কিন্তু আজিলৈকে আমি কৰা নাই। ছাত্ৰ
এইদৰে দেখিবলৈ পোৱা গৈছে সেবাৰ কাৰ্যালয়ৰ সন্মুখত এইদৰে এতিয়া কণ কণ ছাত্ৰ ছাত্ৰী তেওঁলোকে প্ৰতিবাদত বহিবলগীয়া হৈছে। পৰিৱেশ দেখাইছোঁ সেবা কাৰ্যালয়ৰ সন্মুখত, যিহেতু যি প্ৰশ্নকাকত ফাদিল হৈছিল সেই লিক হোৱাৰ পিছতে এনেদৰে তেওঁলোকে দেখিব পোৱা গৈছে কণ কণ ছাত্ৰ ছাত্ৰী আহিছে আৰু প্ৰতিবাদমুখৰ এক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকৰ দাবী যে পৰীক্ষা উঠাই দিব লাগে, মেট্ৰিক পৰীক্ষা, কিয়নো যি হিচাপত আচলতে চৰকাৰখনে এখন এটা পৰীক্ষা পাতিব নোৱাৰে বুলি তেওঁলোকে এনেদৰে দেখিবলৈ পোৱা গৈছে। আৰু পুলিচে ছাপোৰ্ট কৰিব লাগে যে তোমালোকে যোৱা, কিন্তু পুলিচে আমাক এৰেষ্ট কৰিম বুলি কৈছে। ক্লাছ টেনৰ ষ্টুডেণ্টক ন্যায় খোজাৰ কাৰণে এৰেষ্ট কৰিম বুলি কৈছে। আপোনালোকে নিজে কওক, আমি ন্যায় খোজাৰ কাৰণে যদি এৰেষ্ট হ'ব লাগে তেতিয়াহ'লে আমি এৰেষ্টো হ'ম। আমাৰ কোনো প্ৰতিবাদ নাই, আমি এৰেষ্ট হৈ যাম। কোনখিনি ঠাইতে কোন ঠাইতে হাত লগাইছিল আপোনালোকে? অকে, সিগা কৰা এইখিনি মাৰধৰ কৰা নাই, জাষ্ট ঠেকাইছে। আমি ছায়েন্সৰ এক্সামত হাংগামা কৰা নাছিলোঁ, কিন্তু বাৰে বাৰে সেবাই এটাই কথা কৈ আছে যে একশ্যন লৈছে। একশ্যন লোৱাৰ পিছত কিয় হিন্দী আৰু এছামিজ পেপাৰ আকৌ লিক হৈছে? আপোনালোকৰ যিহেতু ল'ৰা ছোৱালীবোৰ এনেদৰে আহিছে কম বয়সত, তেওঁলোকে আচলতে এনেদৰে প্ৰতিবাদ কৰিবলগীয়া আছে, কাৰণ মেট্ৰিক পৰীক্ষা বুলি ক'লে বহুত ডাঙৰ পৰীক্ষা প্ৰথম বহুত হ'ব লাগে। অভিভাৱকসকলৰ বহু আপোনালোকৰ সপোন জড়িত থাকে, তেওঁলোকে যেনেদৰে নিজক প্ৰস্তুত কৰে, আপোনালোকৰ হয়তো বহু সপোন আছিলে কিন্তু পেপাৰ এতিয়া লিক হোৱাক লৈ তেওঁলোকে যিহেতু মানসিকভাৱে ভাঙি পৰিছে, প্ৰতিবাদ কৰিছে, আপোনালোকো আহিছে লগত? আমি ফাৰ্ষ্ট তেওঁলোকৰ ছায়েন্সৰ কাৰণে তেওঁলোকে প্ৰিপেয়াৰ কৰি আছিলে। প্ৰিপেয়াৰ কৰি থাকোঁতে তৎক্ষণাত 12 বজাত খবৰ আহিলে যে ছায়েন্স এক্সাম কেঞ্চেল হ'ল আৰু তেওঁলোকৰ 30 তাৰিখে ছায়েন্স এক্সাম হ'ব। তাৰপিছত সিহঁতে মানসিকভাৱে ভাঙি পৰিছিলে। তথাপিতো আমি পেৰেণ্টছবোৰে বুজালোঁ যে একো নহয়, বুজাই বঢ়াই সিহঁতক কৰিবৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলোঁ। সিহঁতে মানসিকভাৱে ভাঙি পৰিছে, তথাপিতো আমি সিহঁতক বুজাই একো নহয়, দে। সিহঁতে ছায়েন্সৰ কাৰণে, সিহঁতে ছায়েন্সৰ এক্সামটো ড্ৰপ দি সিহঁতে আছামিছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলে। যোৱাকালি তৎক্ষণাত খবৰ আহিলে যে আছামিছৰ এক্সামো নহয়। তেতিয়া সিহঁতে এতিয়া আছামিছৰ এক্সাম এৰি সিহঁতে জিঅ'গ্ৰাফিৰ কাৰণে পঢ়িব লাগিব। এইটো ষ্টুডেণ্টৰ লাইফক লৈ কিনে খেল খেলিছেনে নাই আপোনালোকে কওকচোন। আজি ছায়েন্স পঢ়িব দিব, কালি আছামিছ পঢ়িব দিব, পৰহি জিঅ'গ্ৰাফি পঢ়িব দিব। এক্সামৰ কোনো ডেট নাই, মোৰ হাজবেণ্ড নাই, মই দোকান এখন দি খাওঁ, মই তাইৰ এক্সামৰ কাৰণে দোকানখন বন্ধ কৰি থৈছোঁ। এতিয়া মই কেতিয়ালৈকে দোকান বন্ধ কৰি থ'ম? মই কেতিয়ালৈকে ৰখিম? কেতিয়া এক্সাম শেষ হ'ব? আপুনি ভাবক, মোৰ ছোৱালীৰ খং উঠিবনে নুঠে? সিহঁতে মানসিকভাৱে মোৰ ঘৰত মোৰ প্ৰব্লেম দেখি আছে যে মোৰ মা দোকানত নগ'লে মোৰ ঘৰত খাব নাপাম। তো মই এতিয়া গভৰ্ণমেণ্টে কেতিয়া টাইম দিব, কেতিয়া এক্সাম হ'ব, কেতিয়ালৈকে ৰখিম, হয়নে নহয়? আৰু সিহঁতে মানসিকভাৱে একদম ভাঙি পৰিছে। সিহঁতে কোনো ৰাজনৈতিক দলৰ পৰা অহা নাই, সিহঁতৰ মাজত কোনো পলিটিক্স নাই, সিহঁত সৰু সৰু বাচ্চা হয়, অসমৰ ভৱিষ্যত হয়, সিহঁতে মাত্ৰ ইয়াতে ন্যায় বিচাৰি আহিছে যে সিহঁতৰ লাইফক লৈ যাতে খেল নেখেলে। আমি গভৰ্ণমেণ্টৰ এগেইনষ্টত অহা নাই, আমাৰ ছোৱালীক ন্যায় লাগে আৰু সিহঁতৰ এডুকেশ্যন ডিপাৰ্টমেণ্টো অকণমান উন্নত হ'ব লাগে। এডুকেশ্যন পৰীক্ষা ভালদৰে পাতিব লাগে, মেট্ৰিকৰ নিচিনা পৰীক্ষা এটাত আজিলৈকে আপোনালোকে শুনিছে এনেকৈ পেপাৰ লিক হোৱা? ডাবল পেপাৰ লিক হৈছে। তো সিহঁতে কিয় মানসিকভাৱে ভাগি নকৰিব? আজি মোৰ ছোৱালী আহিছে, আপুনি জানেনে হাজাৰ হাজাৰ ছোৱালীৰ এনেকুৱা প্ৰব্লেম হৈ আছে, মাত্ৰ সিহঁতে ভয়ত ওলাই আহিব পৰা নাই। কিন্তু হাজাৰ হাজাৰ ছোৱালী সিহঁতৰ SMS আহে, কি কৰিম, কেনেকৈ পঢ়িম, পৰীক্ষা দিব মন নোযোৱা হৈছে আৰু ল'ৰা ছোৱালী একেবাৰে ডাউন পৰি গৈছে। আৰে ছাৰে, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে ডেট দি দিছে, তেওঁলোকে ডেট দি দিছে, কিন্তু ইহঁতৰ লগত কি হৈছে, ইহঁতৰ মানসিক পৰিস্থিতিটো কি হৈছে এবাৰো তেওঁলোকে ভাবি চাইছেনে যে এই সিহঁতৰ মানসিক পৰিস্থিতি কি হৈছে? আৰু এনেকুৱা বহুত মিডিল ক্লাছ ফেমিলি আছে, তেওঁলোকৰ কি অৱস্থা হৈছে? ধনী মানুহখিনিৰ একো নহয়, কিন্তু একেবাৰে দুখীয়া আৰু মিডিল ক্লাছ ফেমিলিখিনিৰ কি হৈছে? হা, আৰু আমি, আমাৰ একো ধন সম্পত্তি নাই, আমি বাচ্চাক পঢ়াই শুনাই ভাল মানুহ কৰাটোৱে আমাৰ সপোন। যদি এনেকৈ জীৱনৰ প্ৰথম স্তৰতে সিহঁতে ভাঙি পৰে, সিহঁতৰ ভৱিষ্যত কি হ'ব? সিহঁতেতো ভৱিষ্যত দেশৰ নাগৰিক হয়নে নহয়? সিহঁতেতো আমাৰ দেশখন ভাল কৰিব। তো সিহঁতক প্ৰথম ষ্টেপতে যদি গভৰ্ণমেণ্টে এনেকৈ ভাঙি পেলাই দিয়ে, সিহঁতে ফিউচাৰত কি কৰিব, কি কৰিব? মোৰ এজনীয়ে ছোৱালী, আৰু কোনো নাই। তো তাইক লৈয়ে সপোন দেখিছোঁ, পিছত আৰু নাই যে তাই মেট্ৰিক দিব, মোৰ ল'ৰাই মেট্ৰিক দিব, মোৰ ছোৱালী মেট্ৰিক দিব, আগে পিছে মোৰ কোনো নাই, এজনী ছোৱালীয়ে মোৰ। তো
কি হৈছে সেই এক্সামটোক লৈ কিমান সপোন দেখি আছিলো, ভাল ৰিজাল্ট কৰিব, ফিউচাৰত ভাল কিবা এটা কৰিব, সিহঁতৰচোন লাইফৰ প্ৰথম স্তৰতে ভাঙি পৰিছে। তো আমি এইটোৱেই বিচাৰিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকৰ লগত ন্যায় কৰক আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টটো অলপ উন্নত কৰক, মই সেইটোৱেই বিচাৰোঁ। আৰু আমি কিন্তু চৰকাৰৰ এগেইনষ্টত অহা নাই, আমি জাষ্ট ন্যায় বিচাৰিছোঁ। সেবা বোর্ডটো অতৰে মই বিচাৰোঁ যে সেবা বোর্ড অতৰে এইটো CBSE বোর্ড কৰি দিয়ে বেষ্ট হ'ব, যিহেতু CBSEত অল অভাৰ ইণ্ডিয়াত পৰীক্ষা পাতে কিন্তু কোনোদিন একো পেপাৰ লিক নহয়, আৰু আমাৰ সেবাত যিহেতু প্ৰতি বছৰে এই বস্তুটো হৈ গ'ল আৰু পেপাৰ হেৰিয়ে খায়, আৰু সেইকাৰণে মই ভাবোঁ যে একদম সেবা বোর্ড গৈ পেলাই CBSE বোর্ড কৰিব লাগে আৰু ল'ৰা ছোৱালীৰ ভৱিষ্যতলৈ নেক্সট টাইমৰ পৰীক্ষা দি আছে, আজিলৈকে পেপাৰ লিক হোৱা নাই, কোনো ধৰণৰ আমি এনেকুৱা নিউজ শুনিবলৈ পোৱা নাই, কিন্তু আমাৰ সেবাৰ ক্ষেত্ৰত এইটো মানে যেতিয়া প্ৰথমতে পেপাৰখন ছায়েন্সৰ লিক হৈছিলে তেওঁলোকে কৈছে CBIক দিছোঁ, আমি ইনভেষ্টিগেশ্যন কৰিছোঁ, চব কৈছোঁ, তেনেহ'লে আকৌ আপোনাৰ নেক্সট আকৌ আপোনাৰ অসমীয়া পেপাৰ কেনেকৈ লিক হ'ব পাৰে, হিন্দী পেপাৰ কেনেকৈ লিক হ'ব পাৰে, যদি আমাৰ ছিষ্টেম আমাৰ প্ৰশাসন যদি ইমানেই সক্ৰিয় হয়, আমাৰ যদি হেৰিসকল ইমানেই সক্ৰিয় হয়, তেনেহ'লে কেনেকৈ আপোনাৰ লিক হ'ব পাৰিলে আমাৰ কওকচোন। এই ল'ৰা ছোৱালী ভৱিষ্যতলৈ খেলিব নালাগে, মোৰ এজ এ পেৰেণ্টছ মই জানে নেকি সৰু সৰু বাচ্ছাবোৰে দিছপুৰৰ পুলিচে কৈছে তোমালোকে পাৰ্মিশ্যন লৈ আহিব লাগিছিল, এই 16 ইয়াৰ্ছৰ বাচ্চাটোৱে ক'ত পাৰ্মিশ্যন ল'ব যাব, সেইটোৱে স্কুলৰ পৰিৱৰ্তে প্ৰতিবাদ কৰে, স্কুলৰ বাদ দি এতিয়া প্ৰতিবাদত বহিবলগীয়া হৈছে, কিন্তু সাহসেৰেও তেওঁলোকে ওলাই আহিছে কিয়নো মানসিকভাৱে ভাঙি পৰিছে সেইটো কাৰণে, আৰু তেওঁলোকক কৈ পাৰ্মিশ্যন ল'ব লাগে। সিহঁতে কি জানে পাৰ্মিশ্যন, সিহঁতে কোনো ৰাজনৈতিক দলৰ পৰা অহা নাই নহয় যে সিহঁতে পাৰ্মিশ্যন ল'ব, সিহঁতে কোনো পলিটিক্স কৰিব অহা নাই নহয় যে সিহঁতে পাৰ্মিশ্যন ল'ব, সিহঁতে ন্যায় বিচাৰিছে। তো মই সেইটোৱে ক'ব বিচাৰোঁ, সেইভাৱে ভাঙি পৰিছে, মই লিটাৰেলি মই এজ এ মাদাৰ মই মোৰ ল'ৰা ছোৱালীক মই তাইক প্ৰথম ষ্টেপত মই তাইক ক'ব লাগিছিলে আহা খোৱাহি ক'ব লাগিছিলে, কিন্তু তাই যেই অসমীয়া পেপাৰ যে ইংলিছ ছায়েন্সৰ পেপাৰ যে পিছুৱাই গ'ল, এক্সাম যে পিছুৱাই গ'ল 10 দিন, সিহঁতৰ পঢ়াৰ এই হেৰিটো নোহোৱা হৈ গ'ল, এতিয়া পোষ্ট কৰি থাকিবলগীয়া হৈছে সিহঁতক পঢ়িবৰ কাৰণে, পঢ়াৰ যিটো ইণ্টাৰেষ্ট আছিলে সেই ইণ্টাৰেষ্টটো সিহঁতৰ এতিয়া নোহোৱা হৈ গৈ থাকিলে। তো চবটো সিহঁতৰ ভৱিষ্যতটোলৈ খেলা হৈছে, এতিয়া ক'ব নোৱাৰোঁ যে ছোৱালী পাছ কৰিব কি নকৰোঁ, তাতকৈ বেটাৰ মই কওঁ যে যি 3টা এক্সাম গৈছে তাৰ ওপৰত বেছ কৰি পেলাই ৰিজাল্ট ওলাই দিব লাগে, আৰু নেক্সট 3টা এক্সাম পাতাৰ মিনিংলেছ, মোৰ মতেতো মিনিংলেছ তাৰমানে, আৰু পাতিব নালাগে, মানে SSLC বয়কট। ছাত্ৰ ছাত্ৰীসকলৰ ওচৰত যাব বিচাৰিছোঁ, আচলতে এনেদৰে দেখিবলৈ পোৱা গৈছে তেওঁলোকে প্ৰতিবাদত বহিবলগীয়া হৈছে, কণ এই ছাত্ৰ ছাত্ৰীসকলে কিয়নো তেওঁলোকে মানসিকভাৱে ভাঙি পৰিছে আৰু পঢ়িব নোৱাৰা হৈছোঁ। আমি 3 টাইম মেট্ৰিক যোনটো 20 দিন মানে 20 ডেইজৰ ভিতৰত খতম হৈছে, আমি 1 মাহৰ পৰা মেট্ৰিকে দি আছোঁ, আৰু শিক্ষাটাক লৈ আচলতে বহুত ভয় শংকা থাকে, বহু ৰিজাল্টক লৈ বহু সপোন থাকে, কিয়নো 10-13 বছৰ আমি কষ্ট কিয় কৰোঁ, আমি মেট্ৰিকটোৰ কাৰণে আৰু হায়াৰ ছেকেণ্ডেৰীটোৰ কাৰণে কষ্ট কৰোঁ, কিন্তু এতিয়া ক'ত লিখা আছে যে এইবোৰ পেপাৰ লিক হোৱাৰ পিছতো ইংলিছ আৰু ছ'চিয়েলো লিক হোৱা নাই, কোনোবাইতো ইংলিছ আৰু ছ'চিয়েল লিক হৈছে, সিহঁতে যোনবোৰে মানে পেপাৰবোৰ পাইছে সিহঁতেতো আপোনাৰ 100 পাই যাব, আমিতো নাপাম, আমাৰতো এটা দুটাসমূহ অথলে যাব, এনেই কাৰণ ধনীবোৰে ন পইচা দি কিনে চব পাই যায়, আমি নাপাওঁ, আমি বহুত কষ্টৰে ডাঙৰ দিব লৈছোঁ, সেইকাৰণে আমি এয়াই অনুৰোধ কৰিম যাতে আমাৰ 3টা এক্সাম হৈছে সেইখিনি আমাক দি দিয়ক, কাৰণ এতিয়া হয়তো ইলেক্টিভৰ পেপাৰ MIL-ৰ পেপাৰ বহুতৰ লগত আছে আমি গম পোৱা নাই, কাৰণ গভৰ্ণমেণ্টে এতিয়ালৈকে একশ্যন ল'ব পৰা নাই, বাৰে বাৰে পেপাৰ লিক হৈ আছে, সেইকাৰণে আমাৰ এয়াই অনুৰোধ যাতে আমাক ন্যায় দিয়ক। ৰাতি এতিয়া আমাৰ এক্সামৰ টেনশ্যন লাগি থাকে, ৰাতি ৰাতি সদায় খুব বৰ্তাত ভাবোঁ এক্সাম আছে, কালি ভালকৈ প্ৰিপেয়াৰ আছোঁ, ভালকৈ প্ৰিপেয়াৰ কৰিম নেক্সট দিনা গম পাওঁ পেপাৰ লিক, আকৌ মেণ্টেল প্ৰিপেয়াৰ কৰোঁ, ঠিক আছে ভালকৈ পঢ়িম, ৰাতি পাইছোঁ, ৰাতি ছায়েন্সৰ একদম বিশ্বাস কৰা 12টাত পাইছোঁ, কিছুমানটো আমি শুৱে গ'লোঁ, কিছুমানটো শুৱে গ'ল, আৰু কিছুমানটো গম পাইছোঁ স্কুলতো যাই পাইছে, পঢ়ি থকা গম ভাবিছোঁ, তাৰপিছত আমি ভাবিলোঁ কি কৰোঁ এতিয়া, তাৰপিছত ভাবিলোঁ একো নাই, লাষ্ট কিবা কৰি কিবা প্ৰব্লেম হ'ব, একো নাই, ছায়েন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিলাম, এছামিছৰ কাৰণে ভালকৈ প্ৰিপেয়াৰ কৰি গ'লো, এছামিছ আকৌ কি গম বোলে এছামিছ লিখ, এতিয়া ইমান মেণ্টেলি কেনেকৈ প্ৰেছাৰ লওঁ আপুনি কওক, মেণ্টেলি বহুত প্ৰেছাৰ আছে, এটা পেৰেণ্টছে ইমান কষ্ট হয়, পেৰেণ্টছে লগ আমাৰ লগত ৰাতি ৰাতি ৰাখি থাকে যে ছোৱালীজনী ভাল হওক, এজন ভাল এটা ফিউচাৰ পাওক, কলেজৰ আশা লৈ হৈছে যে মই এইটো কলেজত পঢ়িম, সেইটো কলেজৰ কাৰণে চেষ্টা কৰিম, কিন্তু কি কৰিম এতিয়া, এতিয়া মন নোহোৱা গৈছে, এই পঢ়ি কি নকৰিম, হয় পেপাৰটো লিকে হ'ব, পঢ়ি কিনো পেপাৰটো আমাৰ বহুত যোনজন পেৰেণ্টছৰ আপোনাৰ জব কৰে সিহঁতেতো আপোনাৰ বন্ধ লৈছে, অফিচৰ পৰা বন্ধ লৈছে, মোৰ মাৰ শ্বপ আছে, মোৰ মাৰ শ্বপখন 1 মান্থৰ কাৰণে বন্ধ কৰি দিছে, কিন্তু এতিয়া মোৰ মাৰ 2 মান্থৰ কাৰণে ক্লজ কৰিব লাগিছে, মোৰ মাৰ কিমান লছ হৈছে, সেৱা কাৰ্যালয়ৰ সন্মুখত তেওঁলোক আছে, সেৱাৰ কৰ্তৃপক্ষ আহিছে, তেওঁলোকে কথা পাতিবৰ বাবে আহিছে ছাত্ৰ ছাত্ৰীসকলৰ সৈতে, আমি দেখাইছোঁ
আচলতে যি দুৰ্ভাগ্যজনক ঘটনা হৈছিলে, প্ৰশ্নকাকত যি লিক হৈছিলে, তাৰ পাছতে এনেদৰে দেখিবলৈ পোৱা গৈছে এইসকল ছাত্ৰ ছাত্ৰী আহিছে সেৱা কাৰ্যালয়ৰ সন্মুখতে। আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখাইছোঁ, তেওঁলোকে কথা পাতিব আহিছে যিহেতু দাবীবোৰ আছে আমাৰ এচামে যোনে পাৰে সেইটো কৰ না। আৰু এয়া সেৱাৰ কাৰ্যালয়ৰ সন্মুখভাগৰ দৃশ্য। আৰু এই ধৰণে এতিয়া হাইস্কুল শিক্ষা এটা পৰীক্ষা কৰি আছে ছাত্ৰ ছাত্ৰীসকলে, তেওঁলোকে এখন এটা কপি লাগিব, তাতহে তেওঁ ছাৰে চহী কৰিম। আমাৰ মাহঁতেও জড়িত হৈ আছে, অকল আমি কষ্ট পোৱা নাই, আমাৰ মাহঁতেও কষ্ট ভুগি আছে। ছাত্ৰ-ছাত্ৰীসকলে সেবাৰ সম্মুখ ভাগত বহি এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে, ছবিখন দেখি কেনেকুৱা লাগিছে আপোনালোকক? ছবিখন দেখি নিশ্চয় কোনো ভাল লগা নাই, কিন্তু এতিয়া কি তেখেতসকলৰ কি দাবী আছে, যিটো পৰিস্থিতি এটা গঢ়ি গৈছে, সেই পৰিস্থিতিটো কি কৰিব লাগিব, কি নকৰিব লাগিব, অলৰেডি আমি আমাৰ ছেক্ৰেটেৰিয়েট ছাৰে ডিচিশ্যনটো লৈছে, আমাৰ চি এম এছ ছাৰৰ ডিচিশ্যন ডাইৰেকশ্যন দিছে, অলৰেডি নটিফিকেশ্যন ওলাই গৈছে, আপোনালোকে সকলোৱে গম পায়। এতিয়া তেখেতসকলৰ কি দাবী আছে সেই দাবীখিনি আমি ল'ম, শুনিম, আৰু আমি ইয়াৰ আমি আগবাঢ়িম, ঠিক আছে? ইয়াত আৰু বিশেষ ক'বলগীয়া নৈতিক দায়িত্ব আপোনালোকে ল'বই লাগিব যে কেৰুণ আপোনালোকৰ ৰৈ যোৱাৰ কাৰণে আজি এই ছাত্ৰ ছাত্ৰীসকল ইয়াত আহি, তেওঁলোকে পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰীসকল আহি সেৱাৰ সন্মুখত তেওঁলোকে ধৰ্ণা দিব লগা হৈছে। এতিয়া এই বিষয়ত মই বিশেষ মন্তব্য নকৰোঁ, ডেফিনেটলি এটা প্ৰেছ মিটিং কৰা হ'ব, প্ৰেছ মিটিঙত ডেফিনেটলি আপোনালোকক জনোৱা হ'ব, অলৰেডি এটা প্ৰেছ মিটিঙত জনোৱা হৈছে আপোনালোকৰ সকলো তথ্য, বাকী বিশেষ একো মই ক'বলগীয়া নাই। অ'কে, নিশ্চয়কৈ। আৰু এয়া সেৱাৰ তৰফৰ পৰা আহিছে ছাত্ৰ ছাত্ৰীসকলে স্মাৰক পত্ৰ প্ৰদান কৰিব, এইধৰণে তেওঁলোকে হাতে হাতে বেনাৰ তেওঁলোকে লৈ তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকল আহিছে, আৰু বিভিন্ন স্থানৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছিল, তেওঁলোকক বাধা দিয়া হ'ল, তেওঁলোক আহি নাপালে। যিকেইগৰাকী ছাত্ৰ ছাত্ৰী আহিছে তেওঁলোকে দাবীসমূহ তেওঁলোকে উত্থাপন কৰিছে যে যিকেইটা তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত হৈছে, তেওঁলোকক আশ্বাসন দিব লাগিব, এয়া দাবী ছাত্ৰ ছাত্ৰীসকলৰ, সেৱাৰ অধ্যক্ষ ওলাই আহিব লাগিব বুলি দাবী কৰা হৈছে। সেৱাৰ অধ্যক্ষ ওলাই আহিব লাগিব বুলি দাবী কৰা হৈছে। মই সেই ভিজুৱেলছখিনি যদি প্লে কৰিব পাৰোঁ, আমি যদি ভিজুৱেলছখিনিও প্লে কৰি ৰাখোঁ, কাৰণ এনেধৰণে সেৱাৰ কাৰ্যালয়ৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ ছাত্ৰ ছাত্ৰী, তাত গোট খাইছেগৈ, সেৱাৰ এজন বিষয়া ওলাই আহিছে, কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ দাবী যে সেৱাৰ অধ্যক্ষ ওলাই আহিব লাগিব, অতিষ্ঠ হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল, আৰক্ষীয়ে এৰেষ্ট কৰিম বুলি অভিযুক্তি কৰিম বুলি কোৱাৰ অভিযোগো দিছে ছাত্ৰ ছাত্ৰীসকলে। আৰু এই মুহূৰ্তত সেৱাৰ কাৰ্যালয়ৰ বাহিৰত একাংশ ছাত্ৰ ছাত্ৰী উপস্থিত হৈছেগৈ, যোনে এই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বিষয়টোক লৈ সম্পূৰ্ণৰূপে প্ৰতিবাদ মুখৰ হৈছে। সেৱাৰ এজন বিষয়া ওলাইছে, কিন্তু তেওঁলোকে সন্মত হোৱা নাই, তেওঁলোকে কৈছে যে সেৱাৰ অধ্যক্ষ ওলাই আহিব লাগিব। প্ৰশ্নকাকত ফাদিলক লৈ পেলাই ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মেট্ৰিকৰ পৰীক্ষাৰ এখন নহয় দুখনকৈ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছে,
আৰু ইয়াক লৈ পেলাই এতিয়া ৰাজ্যত তীব্ৰ ব্যাপক প্ৰতিক্ৰিয়া দেখা পোৱা গৈছে। মেট্ৰিক সুকলমে অনুষ্ঠিত কৰিব নোৱাৰে, ৰাজ্যৰ শিক্ষা বিভাগে, ৰাজ্যৰ শিক্ষামন্ত্ৰীয়ে, ৰাজ্যৰ যি সেৱা বোৰ্ড আছে সেৱা বোৰ্ডে মেট্ৰিক ভালদৰে অনুষ্ঠিত কৰিব নোৱাৰে তাৰ অভিযোগ উত্থাপন হৈছে আৰু সম্পূৰ্ণৰূপে ব্যৰ্থতা ব্যৰ্থ হোৱাৰ কথা কোৱা হৈছে। আৰু তাৰ মাজতে এই মুহূৰ্তত সেৱাৰ কাৰ্যালয় গুৱাহাটীৰ যি সেৱা কাৰ্যালয় আছে সেৱাৰ কাৰ্যালয়ৰ বাহিৰত এনেধৰণে প্ৰতিবাদত প্ৰতিবাদমুখৰ হৈছে ছাত্ৰ ছাত্ৰীসকলে, য'ত সেৱাৰ অধ্যক্ষৰ ফালৰ পৰা তেওঁলোকক আশ্বাসন লাগে, তেওঁলোকে সেই দাবীত এই মুহূৰ্তত সেৱাৰ কাৰ্যালয়ৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰিছে। পুনৰ মই লৈ যাব বিচাৰিছোঁ সেই দৃশ্যাংশ আমাৰ হাতলৈ আহি পৰিছে। সেৱাৰ কাৰ্যালয়ৰ বাহিৰত এয়া প্ৰতিবাদ সাব্যস্ত হৈছে।